কবিতাৰ শিৰোনাম এজাক বৰষুণৰ পিছত। কবি উত্তম শইকীয়া। বৰষুণ কমি আহিল, হৰণ খেৰেৰে চোৱা ঘৰৰ চালৰ পৰা বৰষুণৰ পানী ওলমি থকা খেৰৰ গুৰিয়েদি পানী পোতাৰ ডোঙাবোৰত পৰিছে। অনুক্ৰমিক ব্যৱধানত এক মৃদু সাংগীতিক লয়ত টোপ টোপকৈ এচেৰেঙা ৰদে চোতাল শুৱনি কৰিলেহি। চালৰ খেৰত গাত কৰি সজা বাঁহৰ পৰা ঘনচিৰিকাবোৰে ফুৰুং ফুৰুংকৈ উৰি এটা এটাকৈ পৰিলহি, এটা এটাকৈ পৰিলহি চোতালৰ ৰ'দত। পিৰালিৰ ঘুমতি যোৱা গধূলি গোপাল ফুলবোৰে সাৰ পাই গ'ল। ঘৰৰ বাৰাণ্ডাত বহি চাই আছোঁ বৰষুণৰ সৌন্দৰ্য, ঘনচিৰিকাজাকৰ উচ্ছলতা আৰু সিহঁতৰ বাঁহৰ পৰা চোতাললৈ, চোতালৰ পৰা বাঁহলৈ সঘন অহা যোৱা। পদূলিমুখৰ হালধীয়া ফুলৰ সাজ পিন্ধা সোণাৰুজোপা বৰষুণত জুৰুলি জুপুৰি হৈ আছিল। এতিয়া ধীৰ গতিৰ বতাহ বলিছে। বতাহৰ বিনৰ সুৰত সোণাৰুৰ হালধীয়া ফুল এপাহ দুপাহকৈ মাটিত সৰিছে।